কণিক লৈ কেবিনেট সিদ্ধান্ত বাগিচাৰ শিশুলৈ চৰকাৰৰ অফাৰ এটা নহয় সপ্তাহত খোৱাব তিনিটা কণী বাগিচা অঞ্চলত বিদ্যালয় এৰা শিক্ষাৰ্থীৰ হাৰ কমাবলৈ কণিক ঢাল হিচাপে গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে অসম চৰকাৰে বুধবাৰে অনুষ্ঠিত হোৱা ৰাজ্যিক কেবিনেটত চৰকাৰে প্ৰথমাৰ্ধতে ললে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত এটা নহয় ইতিয়াৰে পৰা মধ্যাহ্ন ভোজনৰ লগত বাগিচা অঞ্চলৰ শিশুক সপ্তাহত দিয়া হ'ব তিনিটাকৈ কণী চাহ জনগোষ্ঠীৰ শিশুসকলৰ বাবে পৰ্যাপ্ত পুষ্টিৰ যোগানৰ উদ্দেশ্যে ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰে এই সিদ্ধান্ত কণিক বিদ্যালয়ত শিশু উপস্থিতি বৃদ্ধিৰ কাৰক হিচাপে ধাৰণা কৰিও হিমন্ত বিশ্ব চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত বুধবাৰে ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰা এই সিদ্ধান্তই একাংশৰ মাজত আমোদৰ সৃষ্টি কৰাৰ লগতে সৃষ্টি হৈছে অন্য এক প্ৰতিক্ৰিয়াৰো কণিক লৈ পূৰ্বে আছিল অন্তহীন কন্দল কণিক কেন্দ্ৰ কৰি একাধিক বিদ্যালয়ত সংঘটিত হৈছিল অবাঞ্ছিত পৰিস্থিতি হাউলীৰ কালঝাৰ গাঁৱৰ দুই নম্বৰ অংগনবাদী কেন্দ্ৰটো অভিভাৱক আৰু অংগনবাদী কেন্দ্ৰৰ কৰ্মচাৰীৰ মাজত সৃষ্টি হৈছিল সংঘাতৰ তেনে সময়তে কেৱল বাগিচা অঞ্চলৰ বিদ্যালয়ক লৈ কেবিনেটে লোৱা এই সিদ্ধান্তই সৃষ্টি কৰিছে বিৰূপ প্ৰতিক্ৰিয়াৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট